আজি হৈছে মাঘ বিহু, এয়া চাওকচোন ইমান কুঁৱলী পৰিছে। অকণমান মই বাহিৰৰ ফালেও দেখাম, বাপৰে বাপ, এয়া বাহিৰৰ দৃশ্য চাওকচোন ইমান কুঁৱলী পৰিছে গোটেই ৰাস্তাতে, বাপৰে বাপ। নমস্কাৰ, কি খবৰ আপোনালোকৰ? সকলোৱে চাগে ভালে কুশলে আছে। আজি এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ ওচৰত আহিছোঁ। আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি হৈছে মাঘ বিহু। এয়া ৰাতিপুৱাই উঠিয়ে গা পা ধুলি, চুলি শুকুৱাই নাই, গা পা ধুই নৰ্মেল চাহ একপো খালোঁ। আৰু আমাৰ এইবাৰ চাকি তাকি জ্বলাব নাপায়, কাৰণ আমাৰ জা এজনীৰ বাচ্চা এটা আছে, সেইকাৰণে গোসাঁই চাকি জ্বলোৱা নাই। আৰু মেজিটো আমাৰ মানে আমি আমাৰ ভাগি ঘৰে জ্বলোৱা নাই, বাকী আৰু আমাৰ আলহী এঘৰ ওচৰতে আছে, সিহঁতে জ্বলাই দিছে। তাত বা আজি এইবাৰ মহিলাবিলাকে যায়নে নাযায় গম নাপাওঁ, কিবা কৰে যায় যদি অকণমান দেখাম মেজি। কিন্তু আমি অইনবাৰ গৈ পেলাই তাতে নাম চাম ধৰোঁ, গোটেই মহিলাখিনিয়ে যাওঁ শৰাই লৈ পেলাই তাতে নাম চাম ধৰোঁ। কিন্তু সেই এইবাৰ সেইবিলাক নহ'ব, আমাৰ যিহেতু একদম ঘৰৰে। এতিয়া আজি বহুত কুঁৱলী পৰিছে, বাপৰে বাপ, বহুত কুঁৱলী পৰিছে। এতিয়া 9:30 বাজিয়ে গ'ল, তথাপিতো তাৰমানে কুঁৱলী মানে একদম পূৰা কুঁৱলী পৰিছে। মই উঠিছোঁ 5:30, 6:30 মোৰ কাম কৰা শেষে, এয়া এতিয়াহে মাথাৰ পৰা এয়া কাপোৰখন গুচালোঁ, চুলিখিনি ভালকৈ শুকুৱাই নাই, এয়াও ধৰিছে জুই। এতিয়া অকণমান বাহিৰত জুই পুৱাম, তাৰপাছত মেজিত যদি গোটেইবিলাকে যায় তেতিয়াহ'লে ময়ো যাম আৰু আপোনালোকক অকণমান দেখাম আৰু। এয়া এতিয়া জুই পুৱাব আহি দেখিলোঁ এওঁ জুই ধৰি পেলাই নাই, একদম ৰাস্তাত গোটেই লেকচাৰ মাৰি আছে গোটেইবিলাকে, একদম জুইখিনি উঠিছে। মই ভাবিলোঁ এতিয়া চেয়াৰ এখন আনি পেলাই অকণমান জুই তাপ লওঁ, কাৰণ বহুত ঠাণ্ডা সোমাই গৈছে, বহুত সময় সেনেকৈ মাথাত কাপোৰখনো মাৰি আছোঁ। এতিয়া মই জুই পুৱাইছোঁ অকলে অকলে, আৰু যদি ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব। আৰু যদি মোৰ চেনেলটোত নতুনকৈ আহিছে প্লিজ ছাবস্ক্ৰাইব কৰিব, কাৰণ নতুন নতুন ভিডিঅ' দিয়াৰ কাৰণে মই সদায় চেষ্টা কৰি যাম। এওঁ লেকচাৰ মাৰি মাৰি আহিলে আৰু মই এওঁ সুধিলোঁ কোনোবা যাবনে নাই মেজিৰ ঘৰত, এওঁ ক'লে যাব বুলি। এতিয়া ময়ো যাম আৰু, ৰেডি হৈয়ে আছোঁ আৰু মেজিৰ ঘৰত যাই অকণমান দেখাম আৰু। এতিয়া আমি পাই গ'লোঁ এয়া মেজি, য'ত মেজিৰ ঘৰ আমাৰ খুব ওচৰতে, যাই অকণমান দেখালোঁ। যিহেতু আমি এইবাৰ সেৱাও কৰিব নোৱাৰোঁ আৰু শৰাই দিব নোৱাৰোঁ, এনে দূৰৰ পৰা এনেকৈ চাইছোঁ। আৰু প্ৰসাদ বিতৰণ কৰি আছে আমাৰ যিঘৰ আলহী আছে সিহঁতে দিছে, আৰু এঘৰ আছে এই তেখেত দুইঘৰে দিছে। এতিয়া শৰাই বিতৰণ কৰিব আৰু এনেই আমাৰ খুব ভাল লাগে, আমি নাম প্ৰসংগ কৰোঁ, কিন্তু এইবাৰ সেইবিলাক একো নহ'ল। এতিয়া প্ৰসাদ বিতৰণ কৰিব, আপোনালোকক যিখিনি পাৰোঁ অকণমান দেখাবৰ কাৰণে চেষ্টা কৰিছোঁ। ভিডিঅ'টো শেষলৈকে চাব, ভাল লাগিব। এতিয়া প্ৰসাদ বিতৰণ কৰি আছে, এতিয়া ময়ো প্ৰসাদ এয়া লৈ ল'ম আৰু। প্ৰসাদ লৈ ল'লোঁ, আহি পেলাই খুব ঠাণ্ডা লাগিছে, আহিয়ে দৌৰা দৌৰি কৰি চাহ একাপ বনালোঁ, আজি বহুত ঠাণ্ডা। চাহ একাপ বনাই পেলাই এয়া দুইটাই একেখন প্লেটতে লৈছোঁ। কি কি মই বিহুৰ লাড়ু পিঠা বনাইছোঁ অকণমান আপোনালোকক দেখাওঁ। এয়া হ'ল নাৰিকলৰ চিৰা, এয়া হ'ল নাৰিকলৰ লাড়ু, আৰু সেই দুটা হ'ল গুড়, চাউলৰ গুড়ি দি পেলাই আৰু নাৰিকলৰ দিছোঁ, এনেকৈ লাড়ু বনাইছোঁ। আৰু এইকেইটা হৈছে নাৰিকল আৰু গুড় দি পেলাই, এইখিনি হৈছে বৰা চাউলৰ পিঠা, আৰু এয়া হৈছে তেল পিঠা, আৰু লৈছোঁ এয়া মিঠাই আৰু চাহ দুকাপ লৈছোঁ। এতিয়া দুইটাই বাহিৰত গৈ পেলাই জুই ধৰাই আছে চোতালত, বাহিৰত গৈ খাওঁ কাৰণ আজি বহুত ঠাণ্ডা পৰিছে। এয়া এইখিনি আছিল এবাৰ এইবাৰৰ মোৰ ভোগালী বিহুৰ পিঠা লাড়ু। তাৰমানে ৰাতিৰ চব বস্তু যেতিয়া ৰ'ব সেইখিনি আমি এতিয়া দুদিনত গৰম কৰি, আচলতে আগতে গৰম কৰিও খোৱা নাছিল, এয়া ঠাণ্ডা ঠাণ্ডা হৈছিল, তথাপিতো আজিকালি চব বেমাৰী মানুহ গৰম কৰি খাব লাগে, সেইকাৰণে এতিয়া চব আঞ্জাবিলাক গৰম কৰি আছোঁ। এতিয়া ভাত খাম, আমি আমাৰ নলবাৰী ফালে দুপৰীয়াহে জলপান খায়, আমি দুপৰীয়াহে দৈ চিৰা খাম। এতিয়া চব আঞ্জাবিলাক গৰম কৰি আছোঁ, চব্জি গৰম কৰিলোঁ, তাৰপাছত এয়া মাছ গৰম কৰিলোঁ, এতিয়া গৰম কৰিম এয়া মাংসখিনি একেলগে। আগতেতো চবে ঠাণ্ডা ঠাণ্ডা কৰিয়ে খাইছিল, ভাতো ঠাণ্ডা আঞ্জাও ঠাণ্ডা, কিন্তু আজিকালি আৰু নোৱাৰি ঠাণ্ডা খাব কোনো।
তারপর আমি খাম ঘুরি আহে জলপান আমার নলবাড়ি ফেলে এখানে গরম হব কিছু পানি গরম হইতো এখানে মাংসখানি গরম করে লও তারপর খাম চিৰা দৈ নাখালেও ভাল নালাগে এতিয়া দুপৰীয়া ভাবিলোঁ অলপ অলপ খাওঁ ঠাণ্ডাও পৰিছে তথাপিতো ইয়াৰ চিৰা ধুই ল'লোঁ তাৰে লগত ডিম মুড়ি আৰু আছে সান্দহ গুড়ি আৰু ইয়াৰ হৈছে দৈ মোৰ ভণ্টিহঁতৰ দিছিলে আৰু লওঁ অকণমান গুড় আৰু ইয়াৰ আছে মিঠাই এতিয়া মই এইখিনি মিক্স কৰি পেলাই খাওঁ এওঁকো দি দিলোঁ এতিয়া আমি খাই লওঁ গোটেইখিনি মিক্স কৰি লৈ ল'লোঁ ঠাণ্ডা হ'লেও কিন্তু আজি খাম দৈ ঠাণ্ডা খুব পৰিছে আজি বহুত ঠাণ্ডা তথাপিতো বিহু বুলি খাওঁ আৰু এনেও মই সান্দহ গুড়ি মুড়ি চিৰা দৈ খুব ভাল পাওঁ মিঠাইও লৈ লৈছোঁ এতিয়া মই খাই লওঁ বঢ়িয়া দৈ আৰু আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰিলোঁ।